দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি গাছিপাৰাত মারপিটৰ ভয়ংকৰ ঘটনা দুয়োপক্ষৰ মারপিটত গুৰুতৰভাৱে আহত হৈছে মকুমা আৰক্ষী বিষয়ৰ লগতে আন এজন আৰক্ষী জোৱান মাটি বাৰী আৰু ধনৰ লেনদেনক লৈ দুয়োপক্ষৰ মারপিট নোপোৱাখনা সাপতিয়াৰ সুনীল গগৈ হত্যাকাণ্ডৰ 10 দিন সম্পূৰ্ণ হ'ল আজিও কিন্তু লাভ নকৰিলে হত্যাকাৰী সন্ধান ইফালে উদ্ধাৰ হোৱা নাই সুনীল গগৈৰ চিহ্নমুণ্ড রঙিয়ার সমীপর এক নং ধুহি বিধ্বংসী অগ্নিকাণ্ড কেইবাটাও বাসগৃহ ভস্মীভূত অগ্নিকাণ্ডত গুরুতরভাবে আহত মজিবুর রহমান নামের লোকজন সিলিন্ডার বিস্ফোরণের ফলতেই অগ্নিকাণ্ড সংঘটিত হওয়ার সন্দেহ মহানগরীর বৈশিষ্ট্য নদীত উদ্ধার হয়েছে নবজাতকর মৃতদেহ হাতিগাঁও খাংকার মাজেরে যাওয়া বৈশিষ্ট্য নদীত চাঞ্চল্যকর ঘটনা এটা বস্তার ভিতর সুমাই থাকা শিশুটির মৃতদেহ স্থানীয় লোকে প্রত্যক্ষ করে আরক্ষী খবর দিয়ে তেজপুর 3000 টাকাত মোমায়েকে বিক্রি করলে শিশুক তেজপুর ঘটনাত সংঘটিত হয়েছে চাঞ্চল্যকর ঘটনা স্থানীয় লোকের অভিযোগের ভিত্তিতে আরক্ষী অরুণাচলের শিশুটিক উদ্ধার করেছে রেলওয়ে ঋণ কেলেঙ্কারি জড়িত আন দুজনক আটক করেছে আরক্ষী লতাশিল আরক্ষীয়ে রঙিয়ার পৰা আটক করেছে দুজন লোকক অন্য লোকক রেলওয়ে কর্মচারী সজায় ব্যাংকর পৰা ঋণ লৈ আত্মসাত করেছিল ধন মহানগরীর বৈশিষ্ট্য আরক্ষীর জালত ভূমাফিয়া ধৃত ভূমাফিয়া সুধীর গোয়েল দিসপুর রাজচক্রের অন্তর্গত এটুকুরা ভূমিক লৈ করেছিল খেলিমেলি আরক্ষীর রুজু করা গোচরের ভিত্তিতে গ্রেপ্তার হয় ভূমাফিয়া শিবসাগরত নামঘরিয়ে প্রহার উদণ্ড যুবকর শিবসাগর চহরের যমুনা রোডত চাঞ্চল্যকর ঘটনা ঘটনাত গুরুতরভাবে আহত নামঘরিয়া হেমচন্দ্র দাস ঘটনা সন্দর্ভত শিবসাগর সদর থানাত এজাহার ফিলবাড়ী বিজুলী বনত রাইজর ওষুধ দুই ড্রাগস সরবরাহকারী ড্রাগসর বিরুদ্ধে ওলাই আহিল নতুন মাইথং গাঁর পুরুষ মহিলা রাইজর আরক্ষীক সঞ্চালক ধৃত ভীমসেন বরাইক আর রাজীব শইকীয়াল বটদোয়ার চলাপথারত আরক্ষী ড্রাগস বিরোধী অভিযান অভিযানত জব্দ হয়েছে বুজন পরিমাণের ড্রাগস আরক্ষীর জালত ধৃত ড্রাগস সরবরাহকারী কদমনি গাঁর ইরফান আলী হালুয়া টিঙ ড্রাগস সহ এজনক আটক করা হয়েছে ধৃত ড্রাগস সরবরাহকারী হুসেইন আলী জব্দ হয়েছে 44.17 গ্রাম ড্রাগস দীর্ঘদিনের পর ড্রাগসর বেহা চলাই আসছিল সরবরাহকারী মহানগরীর মালিগাঁওত মহিলা আর যুবকর দলের সন্ত্রাক এখন আল্টো বাহনত অহা দলটে প্রহার করে একাংশ স্থানীয় লোক আর সাংবাদিকক আরক্ষীর উমান পায় পলায়ন করে দুই মহিলা বাহনখনের চালক হিসাবে আছিল এজন কুখ্যাত ড্রাগস মাফিয়া ফরিদুল ইসলাম জালুকবাড়ি আরক্ষীর অভিযানত ড্রাগস সহ গ্রেপ্তার করা হয়েছে ফরিদুলক ড্রাগস যোগানোর অঞ্চলটলে অহার সন্দেহ স্থানীয় রাইজ যোরহাটত রাষ্ট্রীয় ঘাইপথের কাঁর পার্কিংত রখাই থাকা অবস্থা জব্দ হয়েছে এখন সুপারি ভর্তি ট্রাক ট্রাকখনের চোরাংক বার্মি সুপারি সরবরাহ করা হয়েছে বলে সন্দেহ প্রকাশ করা হয়েছে গুৱাহাটীৰ পৰা গোলাঘাট অভিমুখী নৈশ বাছলৈ নুমলীগড়ত শিলগুটি নিক্ষেপ কৰে দুৰ্বৃত্তই নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বিষ্ণু মন্দিৰৰ সমীপত এই ঘটনা সংঘটিত হৈছে তেজপুৰৰ মহাভৈৰৱ বজাৰত অগ্নিকাণ্ড অগ্নিকাণ্ডত বজাৰখনৰ ভিতৰত থকা 3খন দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে অগ্নিকাণ্ডৰ ফলত 3 লাখ টকাৰ সামগ্ৰী জুইত যা হৈছে পুনৰ ষষ্ঠ অনুসূচীৰ দাবী উঠিছে ৰাভা হাছঙৰ স্বয়ং টংকেশ্বৰ ৰাভাৰ এই দাবী আগন্তুক বিধানসভা নিৰ্বাচনৰ পূৰ্বে ষষ্ঠ অনুসূচীৰ দাবী কৰিলে ৰাভা হাছঙৰ চিফ টংকেশ্বৰ ৰাভাই সোণাৰীৰ সাপেখাটীত চুৰিকাণ্ড মোবাইলৰ দোকান আৰু হোটেলত লুটপাত চোৰৰ দলৰ সাপেখাটী আৰক্ষী থানাৰ সমীপতে সংঘটিত হ'লে চুৰিকাণ্ডটো চোৰে নিলে লক্ষাধিক টকাৰ মোবাইল ফোন ময়ৰাবাৰী আৰক্ষী থানাৰ অন্তৰ্গত হগুনবাহী গাঁৱৰ পৰা আৰক্ষীয়ে ড্ৰাগছসহ আটক কৰে দুই সৰবৰাহকাৰী ধৃত আশ্ৰফুল আলম আৰু ৱাছিম আক্ৰম জব্দ হৈছে ড্ৰাগছ বটি দুটা চাবোনৰ বাকচ অইলত চাকৰি দিয়াৰ নামত নগাঁৱত কোটি কোটি টকাৰ লুণ্ঠন প্ৰবঞ্চকৰ আমিৰ হুছেইন বাবুল হক শৰীফুল ইছলাম আৰু ৰশিদুল হকৰ বিৰুদ্ধে ধন সংগ্ৰহৰ অভিযোগ চাৰি প্ৰবঞ্চকৰ বিৰুদ্ধে ৰূপহী হাত আৰক্ষী থানাত গোচৰ জিলাপথাৰত সদৌ ধেমাজি জিলা চুতীয়া ছাত্ৰ সন্থাৰ অৱস্থান ধৰ্মঘট চাৰি লেনযুক্ত পথ নিৰ্মাণত ব্যাপক দুৰ্নীতিৰ অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হস্তক্ষেপৰ দাবী ছাত্ৰ সংগঠনটোৰ সোণাপুৰৰ কপালকাটাত উত্তপ্ত পৰিস্থিতি চিমেণ্ট উদ্যোগ স্থাপন সন্দৰ্ভত প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে আয়োজন কৰা ৰাজহুৱা শুনানীৰ মাজতে উত্তপ্ত পৰিস্থিতি চিমেণ্ট উদ্যোগ স্থাপনৰ বিৰোধিতা স্থানীয় ৰাইজৰ চিমেণ্ট উদ্যোগৰ বাবে ৰজাদিনীয়া ঐতিহাসিক বোমানী বিললৈ আহিছে ভাবুকি চিমেণ্ট উদ্যোগ স্থাপনৰ ফলত ডিমৰীয়া অঞ্চলত ব্যাপক হাৰত বৃদ্ধি হৈছে প্ৰদূষণ বিলৰ মাছ কাছৰ হ্ৰাস পোৱাৰ লগতে পৰিভ্ৰমী চৰাইকুললৈ আহিছে ভাবুকি মন্ত্রী জয়ন্তমল্ল বৰুৱাক উভতি ধৰিলে এ বি এমছৰ সভাপতি টাইছন হুছেইন মন্ত্ৰীগৰাকীয়ে কোকৰাঝাৰ ভ্ৰমণৰ সময়ত বাংলাদেশী আৰু খিলঞ্জীয়া শব্দ ব্যৱহাৰ কৰি কোকৰাঝাৰ অঞ্চলত সাম্প্ৰদায়িকতাবাদৰ প্ৰতিষ্ঠা কৰাৰ অভিযোগ এ বি এমছৰ করিমগঞ্জ চহৰত একেনিশা 7খনক দোকানত সংঘটিত হল চুৰিকাণ্ড চোৰে নগদ ধনৰ লগতে লুটি নিলে ইনভাৰ্টাৰৰ বেটাৰী আৰু সা সামগ্ৰী চহৰখনত উকিলপট্টিত দুটাকৈ পৰিয়ালত চুৰিকাণ্ড সংঘটিত হৈছে নলবাৰী ঘগ্ৰাপাৰ আৰু খিজালত 4টা দুৰ্ধৰ্ষ গৰু চুৰ ৰঙিয়াৰ জুন আলী শ্বাহজাহান আলী উদিয়ানাৰ কাদিৰ আলী আৰু থুহি ভালাৰ বুলবুল আলী আৰক্ষীয়ে জব্দ কৰিছে 3টাকৈ চুৰি গৰু ডিগবৈ চহৰত কৃত্ৰিমবান পুৱা এজাক বৰষুণতে বুৰগল চহৰখন কৃত্ৰিমবানৰ কবলত পৰিল লাচিত নগৰ যশোদা হল তিনিআলি আনন্দপাৰা নেপালী বিষ্ণু মন্দিৰ ষ্টেচন হাউচিং এৰিয়াকে ধৰি বহু অঞ্চল কোকৰাঝাৰ নাগৰিক সমাজৰ বিদ্যুগত প্ৰতিবাদী ৰেলী আৰ এন বি অসামৰিক চিকিৎসালয়ত বহুকেইটা গুৰুত্বপূৰ্ণ বিভাগ নৱনিৰ্মিত কোকৰাঝাৰ মেডিকেল কলেজলৈ স্থানান্তৰকৰণৰ বিৰোধিতা কৰিছে প্ৰতিবাদকাৰীসকলে
কলিয়াবৰ চক্ৰ বিষয়ৰ কাৰ্যালয়ত শতাধিক লোকৰ প্ৰতিবাদ বান সাহায্য বিচাৰি বঞ্চিত ক্ষতিগ্ৰস্ত হিতাধিকাৰীয়ে ভিৰ কৰিছে চক্ৰ বিষয়ৰ কাৰ্যালয়ত 2017 চনৰ হাতীমৰাৰ মথাউৰি ভাঙি ক্ষতিগ্ৰস্ত হৈছিল বহু পৰিয়াল জৰাজীৰ্ণ মথাউৰিক লৈ সংকিত পশ্চিম নলবাৰীৰ গান্ধীবস্তি কেন্দুবাৰীৰ ৰাইজ অৱশেষ চৰকাৰে বাদ নাচাই মথাউৰি মেৰামতিত হাতে কামে লাগিল ৰাইজ ৰাইজক সহযোগ কৰিলে প্ৰাক্তন বিধায়ক নাৰায়ণ ডেকাই পৰেশ বৰুৱাক স্বাধীন অসমৰ দাবী ত্যাগ কৰিবলৈ আহ্বান প্ৰাক্তন আলফা নেতা জিতেন দত্তৰ অসমত পূৰ্ণ স্বায়ত্ব শাসনৰ বাবে আলোচনাৰ সুযোগ ল'বলৈ পৰেশ বৰুৱালৈ আহ্বান জিতেন দত্তৰ আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ঘূৰি আহিবলৈ আহ্বান শিল্পী বিপিন চাওডাঙৰ বকুৰ চমৰীয়া সত্ৰৰ ৰংমন সাংস্কৃতিক সন্ধিয়াত সংগীতানুষ্ঠান পৰিৱেশন কৰি মন্তব্য কৰে শিল্পীগৰাকীয়ে ধাৰাবাহিক মূল্য বৃদ্ধিক লৈ গুৱাহাটী মহানগৰীৰ প্ৰতিবাদ কাছাৰীত নিখিল ভাৰত গণতান্ত্ৰিক মহিলা সমিতিৰ প্ৰতিবাদ খোৱা পানীৰ যোগানত ব্যৰ্থতা টোলকৰ বৃদ্ধি ঔষধৰ দাম বৃদ্ধিৰ বিৰুদ্ধে ক্ষোভিত মহানগৰী ইখনৰ পিছত সিখন পাচলিৰ বজাৰত জ্বলিছে মূল্য বৃদ্ধিৰ জুই উজান বজাৰৰ পাচলি বজাৰত গাজৰ বিট জলকীয়াই অতিক্ৰম কৰিছে শতকৰ ঘৰ খবৰ নাই বিয়াগুণ যোগান বিভাগৰ নিৰ্বাচনৰ পাছতে ঊৰ্ধমুখী সামগ্ৰীৰ দাম মহানগৰীৰ নাৰেঙ্গীৰ কলংপাৰ বজাৰত সৰ্বসাধাৰণ গ্ৰাহকৰ ক্ষোভ মূল্য বৃদ্ধিৰ বাবে যোগান বিভাগ তথা চৰকাৰক জগৰীয়া কৰিলে অসহায় ৰাইজে যোৰহাটত পাচলি বজাৰতো জুই হঠাৎ হুৰা হুৰে বাঢ়িল পাচলিৰ দাম গ্ৰাহকৰ লগতে সমস্যাত পৰিছে বেপাৰীও বজাৰত 60 টকাৰ তলত পাবলৈ নাই কোনো পাচলি বৰাক উপত্যকাত পাচলিৰ মূল্য বৃদ্ধিৰ ব্যাপক প্ৰভাৱ পৰিছে কৰ্মগঞ্জত হুৰা হুৰে বাঢ়িলে দাম এফালে বান আনফালে মূল্য বৃদ্ধিৰ দিশহাৰা হৈ পৰিছে সৰ্বসাধাৰণ লোক লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছতে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধিৰ ফলত তামোলপুৰ বজাৰত হেৰেঙা পৰিৱেশ হুৰা হুৰে বাঢ়িছে গেলামাল সামগ্ৰীকে ধৰি শাক পাচলিৰ মূল্য বৃদ্ধিক লৈ অসহায় সৰ্বসাধাৰণ জনতা এটা চাইকেল চোৰক কেন্দ্ৰ কৰি হাজোৰ গণেশতোলাত হাহাকাৰ গণেশতোলাৰ কমল কলিতা নামৰ এজন লোকৰ ঘৰৰ পৰা চাইকেল চুৰি কৰি ৰাইজৰ ৰোষত পৰিল চোৰ মাংসৰ চিকাৰ তিনিচুকীয়াত গড়কাপ্তানী পথ নিৰ্মাণৰ ব্যাপক বিসংগতি নিৰ্মাণৰ পাছতে চপৰা চপৰি এৰিছে ব্লেক কাৰ্পেট প্ৰায় 76 লাখ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল পথটো গোৱালপাৰা জিলাৰ পশ্চিম গোৱালপাৰা বৰদামলাৰ পৰা চুটকি লৈ যোৱা পথৰ দুৰৱস্থা গাঁওখনৰ ৰাইজে পথটো পকীকৰণৰ বাবে বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো আজিলৈকে পথটো পকীকৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে জুৰিয়াৰ চতিয়ানাত হাতেলতে আৰক্ষীৰ জলত 3টা জোৱাৰী দুটা জোৱাৰীকেইটা আইনুল হক নুৰজামান হক আৰু আমিনুল ইছলাম আৰক্ষীয়ে জব্দ কৰে যোৱা খেলৰ সামগ্ৰী গোলাঘাটৰ বিজুলী সংৰক্ষিত বনাঞ্চলত গুলীবিদ্ধ মখনা হাতীৰ মৃত্যু হৈছে কেইদিনমানৰ পূৰ্বে কাৰ্বি আংলঙৰ বনাঞ্চলত দুষ্কৃতিকাৰীয়ে হাতে সজা বন্দুকেৰে গুলীয়াই আঘাতপ্ৰাপ্ত কৰিছিল হাতীটো মহানগৰীৰ শৰণীয়া পাহাৰত অৱস্থিত গান্ধী মণ্ডপক লৈ অনিহা গুৱাহাটী পৌৰ নিগমৰ কৰ্তব্যময় পৰিৱেশে বিৰাজ কৰিছে 2,56,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা গান্ধী মণ্ডপ উদ্যানত জামুগুৰিহাটৰ টুপিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা 15 নং ৰাষ্ট্ৰীয় ঘাইপথত বাইক আৰু আল্ট'ৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুজন বাইক আৰোহী আহত জামুগুৰিহাটৰ বামুনিপাম গাঁৱৰ ৰঞ্জন মিলি আৰু বাবা কুৰ্মী তিতাবৰৰ বাটপথৰ দুৰৱস্থা তিতাবৰ বৰহোলা শুকানজানৰ গাঁৱৰ ৰাইজে শ্ৰমদান কৰি নিৰ্মাণ কৰিলে পথটো জৰাজীৰ্ণ হৈ পৰিছে অঞ্চলটোৰ বাটপথ খবৰ নাই স্থানীয় বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰ দেশত উপনিৰ্বাচনৰ দিন ঘোষণা 10 জুলাইত হ'ব 7খন ৰাজ্যৰ 13টা বিধানসভাৰ উপনিৰ্বাচন বিহাৰ পশ্চিমবংগ তামিলনাডু মধ্যপ্ৰদেশ উত্তৰাখণ্ড পাঞ্জাব হিমাচল প্ৰদেশ সদ উপনিৰ্বাচনৰ দিন ঘোষণা কৰিছে নিৰ্বাচন আয়োগে বিহাৰ তামিলনাডু মধ্যপ্ৰদেশ আৰু পাঞ্জাবৰ 1টাকৈ বিধানসভা সমষ্টি পশ্চিমবংগৰ 4টা বিধানসভা সমষ্টি উত্তৰাখণ্ডৰ 2টা আৰু হিমাচল প্ৰদেশৰ 3টা বিধানসভা সমষ্টিত হ'ব ভোটগ্ৰহণ প্ৰধানমন্ত্ৰী মোদীৰ প্ৰথমখন কেবিনেট বৈঠক দেওবাৰে শপথ গ্ৰহণ কৰা 30 গৰাকী কেবিনেট মন্ত্ৰীৰ উপস্থিতিত সন্ধিয়া 5 বজাত অনুষ্ঠিত হৈছে বৈঠক শপত গ্ৰহণৰ পাছত প্ৰথমবাৰলৈ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় তথা চাউথ ব্লকলৈ প্ৰধানমন্ত্ৰী মোদী তৃতীয়টো কাৰ্যকালৰ দায়িত্ব লৈ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে দেশৰ কৃষকলৈ দিলে উপহাৰ পি এম কিষাণ নিধিৰ ফাইদত প্ৰথমটো চহী কৰি দেশৰ কৃষক সমাজলৈ মোকলাই দিলে 20,000 কোটি টকা উপকৃত হ'ব 9,20,00,000 লোক শপতগ্ৰহণৰ এদিনৰ পিছতে মন্ত্ৰিত্ব এৰিব বিচাৰিছিল সুৰেশ গোপীয়ে মন্ত্ৰিত্বৰ তালিকাৰ পৰা বাদ দিবলৈ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বত অনুৰোধ জনাই চিনেমাৰ শ্বুটিঙৰ বাবে মন্ত্ৰিত্বৰ দায়িত্ব তেওঁ এৰিব বিচাৰিছিল প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দক সাক্ষাৎ কৰে কেন্দ্ৰীয় মন্ত্ৰী শিৱৰাজ সিং চৌহানে শপতগ্ৰহণৰ পাছতে প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীক সাক্ষাৎ কৰে চৌহানে সাক্ষাৎ কৰিলে বিজেপিৰ পিতামহ লালকৃষ্ণ আদৱানীয়ে নতুন দিল্লীত গান্ধী পৰিয়ালক সাক্ষাৎ বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা ৰাহুল গান্ধীয়ে শ্বেয়াৰ কৰিলে ভিডিঅ' মোদীৰ শপতগ্ৰহণ অনুষ্ঠানত অংশ ল'বলৈ ভাৰতলৈ আহিছিল প্ৰধানমন্ত্ৰীগৰাকী নিৰ্বাচনৰ জয়ী হোৱাৰ পাছতে প্ৰিয়ংকা গান্ধীক সাক্ষাৎ গৌৰৱ গগৈ দিল্লীৰ 10 জনপথত প্ৰিয়ংকা গান্ধীক সাক্ষাৎ গৌৰৱৰ 2024ৰ লোকসভা নিৰ্বাচনত প্ৰিয়ংকা গান্ধীৰ ভূমিকাৰ কথা স্বীকাৰ সাংসদ গৌৰৱ গগৈ কেন্দ্ৰত NDA চৰকাৰ গঠন কৰাৰ পিছতে চিপাঝাৰ হালৈপাৰা গাঁৱৰ সংখ্যালঘু ৰাইজে ফটকা ফুটাই মিঠাই খুৱাই পালন কৰিলে বিজয় উৎসৱ গাঁৱৰ ৰাইজৰ লগত সহযোগ কৰিলে সদৌ অসম গৰীয়া পৰিষদে মোদী মন্ত্ৰীসভাত অসমৰ 2 সাংসদে স্থান লাভ কৰাত উৎফুল্লিত কলিয়াবৰবাসী 2জন কেন্দ্ৰীয় মন্ত্ৰীৰ নেতৃত্বত অসমত আৰু অধিক উন্নয়নমূলক কাম কাজ হ'ব বুলি আশাবাদী সকলো
বৰাকৰ পৰা এজন সংসদে কেন্দ্ৰ মন্ত্ৰিত্বৰ ওপৰত খুব ৰশিদ মণ্ডলৰ অসমৰ বঙালী হিন্দুসকলক উপেক্ষা কৰাৰ অভিযোগ তুলিলে মণ্ডলে এই বঞ্চনাৰ বাবে বৰাকৰ বিজেপিৰ লোকচান হ'ব বুলি মন্তব্য কৰিলে ৰশিদ মণ্ডলে অসম মন্ত্ৰীসভাৰ ৰদবদল সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক প্ৰশান্ত ফুকনৰ মুখ্যমন্ত্ৰী আৰু দিল্লী নেতৃত্বৰ ওপৰতহে মন্ত্ৰিত্ব লাভৰ বিষয়টোৱে নিৰ্ভৰ কৰে বুলি মন্তব্য বিজেপিৰ নতুন ৰাষ্ট্ৰীয় সভাপতিক লৈ আৰম্ভ চৰ্চা মোদী মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ল বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা এক পদ এক ব্যক্তি অনুসৰি নাড্ডাৰ ঠাইত নতুনকৈ নিযুক্তি দিয়া হ'ব ৰাষ্ট্ৰীয় সভাপতিক অসমতো বিজেপিৰ নতুন সভাপতিক লৈ চৰ্চা শীঘ্ৰে অন্ত পৰিব ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ কাৰ্যকাল পৰৱৰ্তী সভাপতি দৌৰত আছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলিনা দ্বিতীয়বাৰৰ বাবে ছিক্কিমৰ মুখ্যমন্ত্ৰী অসমৰ প্ৰেম সিং তামাং বিয়লি গেংটকৰ পালজাৰ ষ্টেডিয়ামত শপত গ্ৰহণ অনুষ্ঠান ছিক্কিমত দ্বিতীয়বাৰৰ বাবে শাসনৰ গাদীত বহিল এছ কে দল ওড়িশাৰ মুখ্যমন্ত্ৰীলৈ অন্ত পৰা নাই জল্পনা কল্পনাৰ বিজেপিৰ দুই জ্যেষ্ঠ নেতা ওড়িশাৰ পৰ্যবেক্ষক নিয়োগ কৰা হৈছে ৰাজনাথ সিং ভূপেন্দ্ৰ যাদৱক কেন্দ্ৰীয় পৰ্যবেক্ষক নিয়োগ কৰা হৈছে নিৰ্বাচন কৰিব ওড়িশাৰ বিজেপিৰ বিধায়িনী দলৰ নেতা এ আই ডি এফ দলৰ সকলো বিষয় বাদ ত্যাগ কৰিলে মানকাছৰ বিধায়ক আমিনুল ইছলামে লোকসভা নিৰ্বাচনত এ আই ডি এফৰ শোচনীয় ব্যৰ্থতাৰ বাবে আমিনুল ইছলামৰ পদত্যাগৰ সিদ্ধান্ত দলৰ সাধাৰণ সম্পাদক আৰু প্ৰধান মুখপাত্ৰ আছিল বিধায়ক আমিনুল ইছলাম দলীয় দায়িত্বৰ পৰা অব্যাহতিক লৈ প্ৰতিক্ৰিয়া আমিনুল ইছলাম নিৰ্বাচনী পৰাজয়ৰ বাবে দলীয় দায়িত্ব ত্যাগ কৰা বুলি মন্তব্য এ আই ডি এফৰ নেতা আমিনুল ইছলামৰ করিমগঞ্জ সমষ্টিত ভোট গণনার বিসঙ্গতির অভিযোগ এই গুরুতর অভিযোগ সমষ্টিটির কংগ্রেস পার্টি হাফিজ রশিদ আহমেদ চৌধুরীর তিনি পার্বত্য জেলার ভোটার রাইজক ধন্যবাদ জানালে পূব কার্বি আংলং জেলা বিজেপি সভাপতি রোনাল্ড কিলিঙে অসমৰ দুই সাংসদে কেন্দ্রীয় মন্ত্রিত্ব লাভ করাত সুখী বিজেপির জেলা সভাপতিগী মণিপুৰৰ মুখ্যমন্ত্রী জেৰিবাম ভ্রমণের পূর্বে এম্বুছৰ শিকার মুখ্যমন্ত্রী ভ্রমণের পূর্বে জেৰিবামলৈ যোৱা নিরাপত্তারক্ষী দল জেৰিবামৰ কে এ সিনাম গাঁৱত এম্বুছ ঘটনাত অতি কমেও দুগৰাকী নিরাপত্তারক্ষী লোক আহত মণিপুৰৰ জেৰিবামত দুৰ্বৃত্তৰ আক্ৰমণৰ পাছতে অসমত প্ৰৱেশ কৰিছে মণিপুৰৰ শতাধিক লোকে কাছাৰ সীমান্তত অসম চৰকাৰে জাৰি কৰিছে ৰেড এলাৰ্ট প্ৰাণৰ ভয়ত অসমত আশ্ৰয় লৈছে ছয় শতাধিক মণিপুৰী নাগৰিকে মণিপুৰৰ জেৰিবামত অব্যাহত আছে উত্তেজনা ইতিমধ্যে অসম মণিপুৰ সীমান্তৱৰ্তী অঞ্চলত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তাৰ ব্যৱস্থা শুকুৰবাৰে এজন লোকৰ মূৰ কাটি হত্যা কৰাৰ লগতে দুৰ্বৃত্তই কেইবাটাও ঘৰত অগ্নিসংযোগ কৰিছিল ছিক্কিমৰ য়াংগাঙৰ মাজুৱাত ভূমিস্খলনত তিনিজন দক্ষিণ ছিকিমৰ য়াংগাঙৰ মাজুৱা গাঁৱত প্ৰচণ্ড বৰষুণৰ মাজতে সংঘটিত হয় ভূমিস্খলনৰ ঘটনা নিহত জভা চুব্বা বিশাল ৰায় আৰু মনিতা ৰায় অভিনেত্ৰী নূৰ মালবিকাৰ আত্মহনন আঠ জুনত মুম্বাইত আছিৱাৰাত থকা অভিনেত্ৰীগৰাকী ফ্লেটৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহটো এতিয়াও পোহৰলৈ অহা নাই আত্মহত্যাৰ কাৰণ মুম্বাইত শুল্ক বিভাগৰ অভিযানত ৩২.৭৯ কিলোগ্ৰাম সোণ জব্দ কৰা হৈছে জব্দকৃত সোণখিনিৰ মূল্য হৈছে ১৯.১৫ কোটি টকা দুগৰাকী বিদেশী মহিলাৰ পৰা জব্দ কৰা হৈছে সোণ আটকাধীন মহিলা দুগৰাকীৰ অন্তৰ্বাস আৰু বেগৰ পৰা সোণ উদ্ধাৰ কৰা হৈছে জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী আক্ৰমণৰ আৰু টি আৰ এফ তীৰ্থযাত্ৰীৰ বাছত আক্ৰমণৰ দায়িত্ব স্বীকাৰ দ্য ৰেজিষ্টেন্স ফ্ৰণ্ট চমুকৈ টি আৰ এফ দেশৰ চৰকাৰৰ শপত গ্ৰহণৰ সময়তে দেওবাৰে জম্মু কাশ্মীৰৰ পৌনি ৰিয়েচিত সন্ত্ৰাসবাদী আক্ৰমণত নিহত কমেও ৯গৰাকীকৈ তীৰ্থযাত্ৰী সন্ত্ৰাসবাদীৰ বৰ্বৰতাৰ পাছতে জম্মু কাশ্মীৰৰ পৌনি ৰিয়েচিত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে টি আৰ এফ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অব্যাহত নিৰাপত্তাৰক্ষী অভিযান পাকিস্তানৰ লস্কৰ ই তৈবাৰ সৈতে সম্পৰ্ক আছে জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী সংগঠন টি আৰ এফৰ জম্মু কাশ্মীৰত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণক তীব্ৰ গৰিহণা দিছে প্ৰধানমন্ত্ৰী মোদীয়ে বৰ্বৰ কাণ্ডৰ আঁৰত থকাসকলক কঠোৰ শাস্তি বিহা হ'ব বুলি তেওঁ এক্সযোগে সকীয়নি প্ৰদান কৰিছে নিহতসকলৰ পৰিয়াললৈ সমবেদনা জ্ঞাপনৰ লগতে আহতসকলক উপযুক্ত চিকিৎসা ব্যৱস্থা গ্ৰহণ কৰাৰ নিৰ্দেশ জম্মু কাশ্মীৰত সন্ত্ৰাসবাদী বৰ্বৰতাক নিন্দা কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে সন্ত্ৰাসবাদী আক্ৰমণক কাপোৰশালী আখ্যা দি ৰাহুল গান্ধীয়ে জম্মু কাশ্মীৰৰ নিৰাপত্তা ব্যৱস্থাত উদ্বিগ্নতা প্ৰকাশ কৰিছে আনহাতে কানাডাত গুলীয়া হত্যা কৰা হৈছে এজন ভাৰতীয় নাগৰিকক পঞ্জাৱৰ লুধিয়ানাৰ এজন ভাৰতীয় মূলৰ যুৱকক দুৰ্বৃত্তই গুলীয়া হত্যা কৰিছে যুৱকজনৰ নাম হৈছে যুৱৰাজ গোৱেল কিন্তু যুৱকজনক কি কাৰণত হত্যা কৰা হ'ল সেয়া এতিয়াও কিন্তু অস্পষ্ট 2019 চনতে তেওঁ কানাডালৈ গৈছিলে কানাডাৰ নাগৰিকত্বও গ্ৰহণ কৰিছিলে শুকুৰবাৰে এই ঘটনা সংঘটিত হৈছে ইতিমধ্যে চাৰিজনক আটক কৰা হৈছে এটা কোম্পানীত ছেলছ এক্সিকিউটিভ হিচাপে তেওঁ কৰ্মৰত আছিল টি টুৱেণ্টি বিশ্বকাপত ভাৰতৰ হাতত বিধ্বস্ত চিৰবৈৰী পাকিস্তান ৰোহিত বাহিনীৰ হাতত ছয় ৰাণত পৰাস্ত পাকিস্তান নিউয়ৰ্কৰ নাচাও কাউণ্ট্ৰী আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল মেচখন নিউয়ৰ্কত অনুষ্ঠিত ভাৰত পাকিস্তানৰ খেলৰ সময়ত ইমৰাণ খানৰ মুক্তিৰ বাবে অভিনৱ প্ৰতিবাদ খেল চলি থকাৰ মাজতে ষ্টেডিয়ামৰ ওপৰেৰে উৰি গ'ল এখন বিশেষ বিমান আৰু ৰিলিজ ইমৰাণ খান লিখা এখন বেনাৰ উৰুৱাই পাৰ হৈ গ'ল এই বিশেষ বিমানখন যি বিমানখনে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিলে
আটাসুর গৌরী সাগর সমিতির উদ্যোগত অনুষ্ঠিত সদৌ অসম ভিত্তিক আমন্ত্রণমূলক প্রাইজমণি ফুটবল প্রতিযোগিতার সামরণি পড়েছে। গৌরী সাগর উচ্চতর মাধ্যমিক ইন্ডাস্ট্রিয়াল ইনস্টিটিউট খেলপথারত অনুষ্ঠিত হয়েছে ফুটবল প্রতিযোগিতা। গুৱাহাটীত অনুষ্ঠিত কনকলতা বৰুৱা আন্তঃ জিলা মহিলা ক্রিকেট টুর্নামেন্টত উজলিল ধেমাজি দল। ধেমাজি দলে করিমগঞ্জ দলক বৃহৎ রানর ব্যবধানত পরাজিত করে জেলাখনলৈ গৌরব কঢ়িয়াই আনিছে। শিবসাগরের বরপাত্র দল হাইস্কুল ছাত্র সফলতা। নিবিড় শইকীয়া নামের ছাত্রগাকে ফুটবল খেলত দেখা দক্ষতার বাবে রিলায়েন্স ফাউন্ডেশনের ইয়াং চ্যাম্পসত আর এফ ওয়াই সিত স্থান লাভ করবলে সক্ষম হয়েছে। প্রত্যাহ্বান নেওচি ব্রহ্মপুত্রর বুকুরে ডিব্রুগড়ের গুৱাহাটীত উপস্থিত হল প্লাস্টিকর নাওখন। ধীরাজ বিকাশ গগৈ সহ চারিগী যুবকর দশদিনিয়া যাত্রার সমাপ্তি ঘটিল। ফাঁসি বজার ঘাটত উপস্থিত হল প্লাস্টিকর বোতলর এই নৌকাখন। জীবন যুঁজত হার নমুনা গহপুর চানমারির বঙালী গাঁওয়ের এজন যুবক কৃষক হয়েছে গোপাল নাগ। 2014 চনত গুৱাহাটীর যোরাবাটর মাজভাগর এক পথ দুর্ঘটনা দুই ভরি হেরবলিয়া হয়েছিল, কিন্তু নিজের কৃষি কর্মের জড়িয়ে আজি উজলি উঠিছে। সামগুড়ীত পালন করা হল এগারী 100 বছরের ককার জন্মদিন। এই 100 বছর বয়সত বৃহত্তর সামগুড়ি অঞ্চলত বর্তমানও এক উজ্জ্বল নক্ষত্রর দরে জিলিকি থাকা ব্যক্তিজন হয়েছে বনমালী কলিতা। বোকাখাত ধনশিরিমুখ চাপৰিৰ বামুনগাঁও বিলতিয়াত বজ্রপাতত 10টাকৈ পশুধনৰ মৃত্যু। নিশা অহা বিজুলি ঝাৰেকণি বতাহ বৰষুণৰ মাজতে মৃত্যু ঘটিছে গোধনসমূহৰ। চৰচালৈ আহিছে নলবাৰী এখন চৰকাৰী বিদ্যালয়। বিদ্যালয়খনত স্থাপন কৰা হৈছে অসমীয়া সমাজৰ পৰা বিলুপ্ত হ'ব ধৰা বিভিন্ন সা সঁজুলিৰ সংগ্ৰহালয়। নলবাৰীৰ দিৰুৱা গোপাল থান মিলন এম স্কুল কৰ্তৃপক্ষৰ এয়া বিশেষ পদক্ষেপ। নগাঁও জেলার রায়ডঙিয়ার নতুন ধূপবাড়ির শ্রী শ্রী দীঘলী সত্রর শতবর্ষ উৎসব উদযাপন। এই উপলক্ষে সত্র প্রাঙ্গণত তিনদিনিয়া বর্ণাঢ্য কার্যসূচীতে শতবর্ষ উৎসব পালন করা হয়। খোজকাঢ়ি কেদারনাথ বৃন্দাবন আর নেপাল ভ্রমণের লক্ষ্যে 1.5 বছরীয় পদযাত্রা ভাতৃ ভগ্নীর। 20 মেৰ লক্ষিমপুরের ঘিলামরার পদযাত্রা আরম্ভ করেছে জিন্টু বড়া আর দীপিকা চুটিয়ায়। নিট পরীক্ষাত উজলিল জুরিয়ার পরমাই ভেটি গাঁওয়ের টিভি মেকানিকর পুত্র এগারী মেহফুজ আহমেদে সদ্য গৃহীত সর্বভারতীয় মেডিকেল প্রবেশ পরীক্ষাত 720 নম্বরের ভিতর 607 নম্বর লাভ করে অঞ্চলটলে গৌরব কঢ়িয়ে আনিছে। মরিগাঁওত আসুর ছাত্র সংহতি দিবস পালন অনুষ্ঠানত অংশ লৈ শহীদ পরিয়াল দুটাক সরকারে সাহায্য প্রদান নকরাত ক্ষোভ উজাড়িছে আসুর সভাপতি উৎপল শর্মায়। অনুষ্ঠানত অংশগ্রহণ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচার্যর। গুৱাহাটীর পানবজারস্থিত নেহেরু পার্কতো সদৌ গুৱাহাটী ছাত্র সন্থার উদ্যোগত পালন করা হয় ছাত্র সংহতি দিবস। গজেনিংটি আর পুতুল শইকীয়াক স্মরণ করে আছে। 1974 চনত খাদ্য আন্দোলনত শহীদ হয়েছিল গজেনিংটি আর পুতুল শইকীয়া। কমলপুরত কর্মোদ্যমী যুবকর কৃষি বিপ্লব। এডরা মাটিতে বছরটোত যে তিনবার খেতি করব পারি তারে উদাহরণ দাঙি ধরলে কমলপুরের কেগারীমান কৃষকে। কৃষক কেগারিয়ে প্রথমবারের বাবে আরম্ভ করেছে মিলেট তথা কণি ধানের খেতে। ত্রিপুরার ধর্মনগরত আন্তরাষ্ট্রীয় রটারি ক্লাবর প্রতিষ্ঠা দিবস। 2005 চনের 20 এপ্রিলত স্থাপন করা হয়েছিল এই রটারি ক্লাবটি। জনসাধারণের কল্যাণের বাবে বিভিন্ন উন্নয়নমূলক কাম কাজত জড়িত হয়ে আছে ক্লাবটি। জেইই 2024 পরীক্ষাত গুৱাহাটীর এলেন কেরিয়ার ইনস্টিটিউটর সফলতা। প্রতিষ্ঠানখনের ছাত্র জ্যোতিষ্মান শইকীয়ায় উত্তর পূবর ভিতর শীর্ষস্থান দখল করেছে। আনন্দিত প্রতিষ্ঠানখনের শিক্ষাগুরু সকল। চৰাইদেউ জেলার মথুরাপুর ভকতগাঁওত প্রদূষণ নিয়ন্ত্রণ পরিষদ অসমৰ সোণালী জয়ন্তী বর্ষর সংগতি রাখি বৃক্ষরোপণ কার্যসূচী। কার্যসূচীত কুসুম কৈলাস মাধব রঞ্জনের বহুকেগী সংগীত শিল্পীয়ে অংশগ্রহণ করে। তেজপুৰত কণ কণ শিক্ষার্থীয়ে গালে ৰাভা সংগীত। অহা প্রজন্ম শাস্ত্ৰীয় সংগীতৰ শিক্ষাৰ চিৰসেউজ গীতৰো অনুশীলন কৰাইছে সংগীত শিল্পী ৰক্তিম গোস্বামীয়ে। বালিপৰাৰ খনামুখৰ ৰৌমাৰীত ভাস্কৰ্য শিল্পীৰ ন ন সৃষ্টিয়ে আকৰ্ষণ কৰিছে ৰাইজৰ দৃষ্টি। ভাস্কৰ্য শিল্পী যতীন গগৈৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে বিষ্ণু জ্যোতি লাচিত ভূপেন আৰু মহাদেৱৰ প্ৰতিমূৰ্তি।
Ranit Baikho Utsav Palon, Baikho Rabha Sokolor Krishi Bhittik Pradhan Utsav, Prakritir Opay Amongol Dur Kori, Nodon Bodon Shosyore Poripurno Kamonare, Protito Jeth Mahot, E Utsav Palon Kora Hoy. Ari Yare Khote Duto Sangbadar Papi Dalos, Namaskar.